বন্ধু বান্ধৱীসকল, আজি আকৌ এটা মই ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চাওকচোন, মই এয়া খলিহা মাছ দেখিছেনে, এয়া এনেকৈ কেনেকৈ কলা চিলাই লৈ এই জুই কাষত এনেকৈ সেক দি লৈছোঁ। এইটো মানে খৰিকাত দিয়া বুলিও কয় আৰু কলাত দিয়া বুলিও কয়। প্ৰথমতে মই চিলাই লোৱাটো নেদেখালোঁ, কেঁচাকৈ চিলাই লোৱাটো, গতিকে মই এতিয়া আপোনালোকক সেক দিয়াটোৱে দেখাইছোঁ কেনেকৈ চিলাই লৈছিলোঁ। সেইখিনি আপুনি আপোনালোকে কলাডাল লিখিয়ে গম পাইছে বস্তু, গতিকে আৰু এতিয়া এয়া শিকি আছোঁ লুটিয়াই লুটিয়াই ভালদৰে শিকিব লাগিব, যাতে ইমান জুই কোৱা কাষতো দিব নালাগে, জাষ্ট ঠেকটো পাই থাকিব লাগিব, অলপ অলপ দূৰত দিব লাগিব মাছখিনি, কাষত দিলে পুৰি যাব, সেইটো কাৰণে মানে এই তাপতে মানে ঠেক খাবগৈ লাগিব। তাৰপিছত যেতিয়া মই খৰিকাৰ পৰা উলিয়াই ল'ম ভালকৈ শিকি হোৱাৰ পিছত, সেইখিনি তাৰপৰা কেনেকৈ ভাজে মই সেইখিনি আপোনালোকক দেখাই আছোঁ। আমাৰ আজি দুপৰীয়া সাজৰ কাৰণে মগু দালি, মচুৰ দালি, বুট দালি, ৰহৰ দালি, এইখিনি চব মিক্সাৰ দালি হ'ব। তাৰপৰা এয়া ওলকবি, বিলাহী, আলু, এইখন এখন দালি হ'ব, মানে টেঙা দালি নহয় আৰু, সিমান টেঙা দালি নহয় আৰু, বিলাহী দিম। তাৰপৰা হ'ব এইটো বেঙেনা আলু পিটিকা হ'ব, পোৰা পিটিকা। তাৰপিছত এইটো আমাৰ মাছ টেঙা দিটো আছে, টেঙা দিয়াটো আপোনালোকক নেদেখালোঁ, এই টেঙা দিয়া হৈ গ'ল, এইখিনি হ'ব। তাৰপৰা ইয়াত খোলাত দিয়া মাছ হ'ব, খোলাত দিয়া মাছটো কেনেকৈ খোলাত দিয়ে সেইটো দেখাবলৈ আছে আপোনালোকক দেখাম, সেইটো ভালকৈ আপোনালোকে ভিডিঅ'টো ভালকৈ চাব। এতিয়া মই দাইলখিনি ইয়াত বহাই দিছোঁ প্ৰেচাৰত, মিক্সাৰ দালিৰ লগত আজি আমাৰ এয়া ওলকবি, ওলকবি দিছোঁ আৰু আলু দিছোঁ, আলুটো গোটাকৈ দিছোঁ দালি দালিৰ কাৰণে। আমাৰ এইটো জোখত পানী দি দিলোঁ, এতিয়া দাইল যিখিনি দাইল দাইল জোখত পানী দি দিলোঁ, খাবলৈ আমি গেছত উঠাই দিলোঁ। আমাৰ যিখিনি মানে মাছ শিকিছিলোঁ জোহালৰ হেৰিয়ত, এতিয়া এই খৰিকাৰ পৰা এনেকৈ এৰুৱাই লৈছোঁ, এনেকৈ এৰুৱাই লৈ এতিয়া খোলাত দিম। খৰিকাত দিয়াৰ পিছত মানে যিটো মানে কেৰাহী ভাজিম নহয়, এইটো খোলাত দিয়া বুলি কয়, গতিকে আপোনালোকে চাবচোন মই কেনেকৈনো খোলাত দিম। চাওকচোন আপোনালোকে, মই কেৰাহীখন দিলোঁ, এতিয়া কেৰাহীখন মানে গৰম হৈ গ'ল, মানে কেৰাহীখন গৰম হৈ যোৱা মানে কি, খোলাত দিয়া, খোলাত দিয়া মানে ইয়াত মানে তেল চেল একো দিয়া নহয়, গতিকে ইয়াত মাছটোহে অলপ মাছটোহে বহাই দিম, ইয়াত মাছটো অলপ ফেক দি আকৌ ফেক দিব লাগিব মাছটো কেৰাহীত। চাবচোন মই কেনেকৈ হেৰি কৰোঁ, এনেকৈ মাছটো অলপ আৰু অলপ মানে ভাজি ভাজি ফেক দিব লাগিব, তেতিয়া মানে খাই বেছি ভাল লাগিব, টেষ্ট লাগিব এনেকৈ। এতিয়া চাওক ইমান ধুনীয়াকৈ মই খোলাত শিকি ল'লোঁ, আকৌ জুইত সেকাৰ উপৰিও আকৌ খোলাত শিকি ল'লোঁ, এনেকৈয়ে আপোনালোকেও বনাব লাগিব। এতিয়া মই কাক এনেকৈ তেলটো দি দিছোঁ, হালধি দিলোঁ, এয়া যিটো পৰিমাণত লাগে সেইটো নিমখ দিলোঁ, এয়া আৰু অলপ ভাজিব লাগিব, বেলেগ মছলা পিঁয়াজ নহৰু কিবা দিয়াটো দিব নালাগে, এইটো খোলাত দিয়া যিহেতু এনেকৈ হয় দেখিছেনে, এনেকৈ ভাজিছোঁ, ইয়াতে এনেকৈ অলপ ভাজিব লাগিব, ভাজিলে একদম মচমচীয়া হৈ যাব, একদম হেৰিয়ৰ মুখত দিলে কমি যোৱা হৈ যায় আৰু। আপোনালোকে এনেকৈ বনাই খাই চাবচোন কিমান মজা লাগে, আমি খাই পেলাইহে এনেকৈ বনাইছোঁ, গতিকে আপোনালোকেও খাই চাবচোন। আমাৰ এয়া খোলাত দিয়া মাছ এয়া হৈ গ'ল দেখিছেনে, ইমান ধুনীয়াকৈ হৈ গৈছে, এতিয়া আমি গেছটো অফ কৰি থৈ দিম, কিমান কেনেকুৱা জুনুক জুনুক শব্দ উঠিছে দেখিছেনে, খৰখৰকৈ, গতিকে এতিয়া মই গেছটো অফ কৰি দিম। আমাৰ কেৰাহীখন পতাটো আপোনালোকক নেদেখালোঁ বাৰু, এতিয়া আমাৰ কেৰাহী গৰম হৈ গ'ল, ইয়াত তেল দি দিছোঁ দাইলটো তেল মাৰিবৰ কাৰণে, মিঠি গুটি কেইটামান ইয়াত দি দিছোঁ, লগত দিম পিঁয়াজ, পিঁয়াজ আৰু জলকীয়া,
যিহেতু টেঙা নহয় এইটো, বিলাহী টেঙা দিম, ইমান টেঙা নহয় আৰু এইটো। লগত যিখিনি কাটি থৈছিলোঁ বিলাহী, সেই বিলাহীখিনি দি দিছোঁ। ভাজি লওঁ, বনোৱাৰ পিছতে দাইলটো কমি লাগিব পাৰি। আমাৰ ইয়াত আমাৰ ইয়াৰ বিলাহীটো ইয়াৰ ভজা হৈ গ'ল, ইমান ধুনীয়াকৈ গলি গৈছে দেখিছেনে। ইয়াত এতিয়া অকণমান মিট মচলা দি দিম, আপোনালোকেও দিব পাৰিব, যিহেতু টেঙা নহয় যে বিলাহী টেঙাটো আকৌ টেঙা নহয় বাৰু। আৰু ৰেড চিলি অকণমান দি দিম, ৰেড চিলিকণ দিম, অকণমান লৰাই দিম, লাহেকৈ দাইলটো তেল মাৰি দিম। এতিয়া দাইলটো তেল মাৰি দিম, যিটো দাইল বইল কৰি থৈছিলোঁ মিক্সাৰ দাইলটো, সেই দাইলটো তেল মাৰি দিম। আমাৰ দাইলখিনি এয়া উতলি এয়া হৈ গ'ল, দাইলখিনি নমাব পৰা হৈ গ'ল। এতিয়া আমি ভাত বাঢ়ি দিওঁ, লগে লগে গেছটো অফ কৰি দিওঁ। আমাৰ ইয়াৰ ভাত বাঢ়ি ল'লোঁ এতিয়া, আৰু এয়া টেঙা দিয়া মাছ আপোনালোকক হেৰি টেঙা দিয়াটো নেদেখালোঁ বাৰু, পিছত হোৱাটো দেখাইছোঁ। আৰু এয়া বেঙেনা, পোৰা বেঙেনা, পিটিকা, আলু সতে, আৰু এয়া খোলাত দিয়া মাছ, যিটো মেইন মানে এইটো খোলাত দিয়া মাছটোৱেই মেইন। আপোনালোকে এইটো ভালকৈ ভাল ধৰণে চাব। আৰু এয়া আমাৰ দালিটো, ওলকবি আৰু আলি আলু আৰু মটৰ দালি, বুট দালি, মচুৰ দালি, ৰহৰ দালি, এনেধৰণে এইটো দালি বনাইছিলোঁ জ্বলা। এতিয়া আমি ভাত খাওঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি ভিডিঅ'টো ভাল পায়, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, যদি ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব দেই।